বধুধুবা কাণ্ডৰ মাষ্টাৰ মাইণ্ড আছিকুল ইছলাম নগাঁও আৰক্ষীৰ জালত। আজি নগাঁৱত আত্মসমৰ্পণ কৰে আছিকুল ইছলামে। ঘটনাৰ দিনা ৰঙা টি শ্বাৰ্ট পৰিধান কৰি এইজন আছিকুল ইছলামে থানা জ্বলাই দিয়াৰ উচতনি দিছিল, যি ঘটনা বন্দী হৈছিল কেমেৰাত। ঘটনাৰ পিছৰ পৰাই পলাতক হৈ আছিল ধৃত আছিকুল ইছলাম। ধৃত আছিকুল ইছলামৰ ঘৰ নগাঁও জিলাৰ জুৰীয়া আৰক্ষী থানাৰ অন্তৰ্গত সোণাইমেৰা গাঁৱত বুলি জানিব পৰা গৈছে। নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।